Hello everyone, welcome back to my channel. আশা কৰিছো আপোনালোক সকলো ভালে আছে। আহকচোন আজি কি বনোৱা গৈছে পটকে চাই ল। ইয়াতে আছে মৰিচা শাকৰ ঠাৰি, পিয়াজ, আলু, বিলাহী, মাছ, নিমখ হালধি পৰিমাণ অনুযায়ী মাছখিনিত খানি লম, বেহাৰৰ গুটি আৰু আদা নহৰু। আজি পিছে ৰেচিপিটো মায়ে বনাই আছে, মই যোগালি হে দেই। এয়া মাছখিনি ময়ে ফ্ৰাই কৰিছো বাৰু। ৰঙচুৱা হোৱাৰ পাছত ধুনীয়াকৈ নমাই থলো। নমাই থোৱাৰ পাছত এতিয়া বাকিখিনি প্ৰসেস কৰা যাব। মৰিচা শাকৰ ঠাৰিৰে মাছ কোনে কোনে খাই পাইছে বাৰু আৰু খাই ভাল পায় না আপোনালোকে? খিনি ফ্ৰিজত থৈ দিয়া আছিলে, গতিকে কৰকৰীয়া টান হৈ আছে। তো মই মাক ক'লো যে মা কুকাৰত দুটা সিটি মাৰি দিয়া, তেতিয়া আঞ্জাখনো সোনকালে হৈ যাব। তাৰপাছত মায়ে ক'লে দে মাৰি দে নহ'লে। তো ইয়াতে মৰিচা শাকখিনি সোমাই দিলোঁ, নিমখখিনিও দিলোঁ, দি পেলাই দুটা সিটি মাৰিবৰ কাৰণে গেছত উঠাই দিলোঁ। আদা নহৰু আৰু বেহাৰখিনিৰ লগত অকণমান গোটা জিৰা দিলোঁ, দি এইখিনি মিক্সিত ধুনীয়াকৈ পিচি ল'লোঁ। মিক্সিত দিওঁতে মই পানী অকণমানি দিব পাহৰিলোঁ, গতিকে এতিয়া মই পানীৰ লগত দুটা কেঁচা জলকীয়া দি দিলোঁ, দি এইখিনি আকৌ এবাৰ ভালকৈ গ্ৰাইণ্ড কৰি ল'ম। এয়া ধুনীয়াকৈ গ্ৰাইণ্ড কৰা হৈ গ'ল। তাৰপাছত এফালে কুকাৰত দুটা চিটিও মাৰিলে। পানীৰ পৰা এতিয়া আঁতৰ কৰি থৈ দিম এইখিনি। আৰু এতিয়া ইয়াতে দীঘল দীঘলকৈ কাটি লোৱা আলুখিনি ফ্ৰাই কৰিব ধৰিছোঁ। আলুখিনি পাতলকৈ কটাৰ কাৰণে মৰিচা শাকৰ ঠাৰিৰ লগত কুকাৰত দিয়া নহ'ল। তো আলুখিনি ভাজা হোৱাৰ পিছত ইয়াতে তেলত দিলোঁ পাঁচফোৰণ, শুকান জলকীয়া, তাৰপাছত পিঁয়াজ দি একদম ৰঙা কৰি ভাজিছোঁ। ভাজাৰ পাছত ইয়াতে যোনখিনি মছলা পেষ্ট ৰেডি কৰিছিলোঁ সেইখিনি দি দিলোঁ। লগতে মায়ে ক'লে হেৰি কৰ, জিৰা গুড়া আৰু ধনিয়া গুড়াও দি দে। তো মই ধুনীয়াকৈ প্লেটত উলিয়াই দি দিলোঁ। তাৰপাছত ইয়াতে নিমখ আৰু হালধি সোৱাদ অনুসৰি দি দিলোঁ। এইখিনি দি ধুনীয়াকৈ লৰোৱাৰ পাছত এয়া আহি গ'ল বিলাহী। বিলাহী আমাৰ ঘৰৰে বিলাহী। এতিয়ালৈ ৰেচিপিত মই যিমান বিলাহী ব্যৱহাৰ কৰিছোঁ চব ঘৰৰে বিলাহী। তো ধুনীয়াকৈ সিজি গ'ল বিলাহী। তাৰপাছত ইয়াতে ভাজি থোৱা আলু আৰু মৰিচা শাকৰ ঠাৰিখিনি দি দিলোঁ। বাছ এতিয়া বেলেগ একো কাম নাই। মৰিচা শাকৰ ঠাৰি আলুখিনি মছলাৰ সৈতে ভালকৈ ভাজিব লাগে। ভাজি অকণমান সময় ঢাকি থ'লে হ'ল। মৰিচা শাকৰ ঠাৰিখিনি যিহেতু আমি অলৰেডি কুকাৰত চিটি মাৰি লৈছোঁ, গতিকে এইখিনি খুব সোনকালে হৈ যাব। ঢাকনি আঁতৰ কৰি এয়া এবাৰ লৰাই দিয়া গৈছে। তাৰপাছত বইল কৰা যোনখিনি পানী আছিল সেইখিনিয়ে দি দিয়া গ'ল। উতল অহাৰ লগালগ ইয়াতে মাছৰ পিচকেইটা দি দিলোঁ। ইয়াতে মান ধনিয়া নাইবা ধনিয়া যিকোনো দিব পাৰে, কিন্তু মোৰ তাত এভেইলেবল নাছিল, গতিকে মই একোৱে নিদিলোঁ। তো ভিডিঅ'বোৰ কেনেকুৱা পায় কমেণ্ট ছেকশ্যনত জনাবচোন, আৰু চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই কৰি দিব। এতিয়া মই মোৰ ধুনীয়াকৈ থালিখন সজাই ল'লোঁ, ভাত ল'লোঁ, ভাজি ল'লোঁ। ভাজিটো আছিলে বিন, আলু আৰু গাজৰ। তাৰপাছত এয়া মই মাছৰ আঞ্জা লৈ ল'লোঁ, আৰু লগতে অকণমান কেঁচা গাজৰ আৰু এটা কেঁচা জলকীয়া। আঞ্জাখন খাবলৈ খুবেই ভাল হৈছিল। আপোনালোকে ট্ৰাই কৰি চাব কিন্তু দেই এবাৰ। আজিলৈ ইমানেই আছিল। পুনৰ নতুন ভিডিঅ'টিৰ সৈতে লগ পাম। তেতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আগৰ ভিডিঅ'বোৰত মৰম দিব। ভিডিঅ'টিৰ শেষলৈ জড়িত থকাৰ বাবে ধন্যবাদ।